হেল্ল' গাইজ, নতুন ভিডিঅ'লৈ স্বাগতম। FZS25 আজি গাড়ীখনৰ হাফ চেচিছ বেয়াৰিঙৰ প্ৰব্লেম আহিছিল। বাবলিং কৰে চলতে পিছৰ চকাটো। এতিয়া কাষ্টমাৰে চেঞ্জ কৰিব বুলি কিনে লৈ আহিছে। এতিয়া খুলি আছোঁ। এক্সেল খুলিব লাগিব, চাকাটো ওলাব লাগিব। এতিয়া এক্সেলটো ওলাই লওঁ আগত। প্ৰচেছটো কেনেকুৱা হাফ চেচিছ বেয়াৰিং চেঞ্জ কৰাৰ FZS25 এইটো ভালকৈ চাই থাকক, গম পাব তেতিয়া। এতিয়া চাকাটো ওলাম আৰু এইটো কেলিপাৰটো ওলাই দিলোঁ। বাকী চেক কৰিলোঁ ঠিক আছে কি নাই ডাম্পাৰ লগৰকেইটা। এতিয়া চকেট জাবৰ মনোচকটোৰ নাটটো খুলিব লাগিব। এইটো 70 নম্বৰ বল্ট থাকে। নাটটো খোলা হৈ গ'ল। এতিয়া এক্সেলটো ওলাই দিব লাগিব। এতিয়া এক্সেলটো ওলাই দিব লাগিব। হাফ চেচিছ বেয়াৰিং চত লাগি থাকিব, মেইন এক্সেলটো ওলাই দিব লাগিব। এইটোৰ কাৰণে গাঁতৰ কাৰণে এইটো এক্সেলটো ওলাব পৰা নাছিলোঁ। এতিয়া গাঁতটো চেনৰ পৰা হাফ চেচিছটো ওলাই দিব লাগিব। তাৰে বস্তুকেইটা আগত খুলি লওঁ, তাৰপিছত আৰু এটা নাট আছে কেলিপাৰৰ যোনটো পাইপডাল থাকে তাৰে নাটটো লাগি আছে, এইটো খুলিব লাগিব। এইটো খুলি কিনে হাফ চেচিছটো ওলাব। এতিয়া বেয়াৰিংকেইটা চেক কৰি আছোঁ। বেয়াৰিংটো একদম শেষ, ক'ব গ'লে একদম বৰবাদ হৈ গৈছে। এইবাৰ কিলোমিটাৰ চলাইছে গাড়ীখন 32,000 কিলোমিটাৰ চলাইছে প্ৰায়। সেইকাৰণে হাফ চেচিছ বেয়াৰিংটো গৈছে। এইবাৰ ফাৰ্ষ্টবাৰ চেঞ্জ কৰি আছে, লাষ্টিং কৰিছে বেয়াৰিংটো। বেয়াৰিংটো ওলাই আছোঁ হাফ চেচিছৰ পৰা। এটা ওলাই গ'ল। এতিয়া নেক্সটটো ওলাই আছোঁ। এতিয়া চাই থাকক কেনেকুৱা প্ৰচেছত লগাব লাগে। এইটো বেয়াৰিং, তাৰ যোনটো পাৰ্ট নম্বৰ 2 থাকে এইটো ওপৰত থাকিব লাগিব। লিখাটো বেয়াৰিঙৰ ওপৰত থাকিলে যদি বেলেগ জেগাতো বেয়াৰিং বিচাৰি যায় তেনেহ'লে গম পাব আৰু নোখোলাকৈ এইটো বেয়াৰিং হয় বুলি। তাৰপিছত গ্ৰীজটো ভালকৈ এপ্লাই কৰিব লাগিব বেয়াৰিঙতো কুলাৰতো। তাৰপিছত গ্ৰীজটো কৰি কিনে সোমাই দিলে হ'ল তাতে ভিতৰত। সোমাই কিনে এতিয়া মই চালোঁ বস্তুটো ঠিক আছে কি নাই। ঠিক আছে, পাৰফেক্ট আছে। এতিয়া অলপ ছাইডত গ্ৰীজ কৰি দিব লাগিব। যোনটো বেয়াৰিঙৰ কভাৰটো থাকে এইটো লেতেৰা হৈ গৈছে, ভালকৈ চাফা কৰি কিনে ল'ব লাগিব, নহ'লে বেয়াৰিংটো বেয়া হোৱাৰ চান্স থাকে। আৰু মই ক্লিনটো কৰি ল'লোঁ। এতিয়া গ্ৰীজ কৰি কিনে তাতে এপ্লাই কৰি কিনে লগাই দি আছোঁ। এতিয়া তাৰ ডাষ্ট চিলটো ডাষ্ট চিলটো বেয়া আছিল, নতুন এটা ডাষ্ট চিল চেঞ্জ কৰি দিছোঁ। নহ'লে চেন ঘূৰোতে চেনটো চেচিছত লাগি গ'ল হয়, হাফ চেচিছত। সেইটো কাৰণে চেঞ্জ কৰাটো ভাল। এইটো বস্তুটো একেবাৰে খোলা হয় ন, তেতিয়া একেবাৰে কামটো কৰি দিলে ভাল হয়। আৰু এতিয়া কুলাৰটো চালোঁ, মনোচকৰ কুলাৰটো জাম আছিল, এইটো অলপ গ্ৰীচিং কৰি সোমাই দিলোঁ। এতিয়া এক্সেল দুটাটো গ্ৰীজ কৰিব লাগিব। এতিয়া সোমাই দিলোঁ, চেনটো মিলাই ল'ব লাগিব। এতিয়া এজনক মাতিছোঁ, অকলে নোৱাৰিতো এক্সেলটো সোমাই দিব কাৰণে। এই সোমাই দিছে, এতিয়া সৰু এক্সেলটো অকলে পাৰি সেইকাৰণে সোমাই দিলোঁ। সোমাই কিনে নাটটো লগাই দিব লাগিব। নাটটো লগাই আছোঁ এতিয়া। বাকী মেইন এক্সেলটোৰো নাটটো টাইট দিলোঁ। এতিয়া তাৰ ব্ৰেক পেডটো শেষ হৈছিল কাৰণে পিছৰ এই ব্ৰেক পেডটো চেঞ্জ কৰি দিব দিছিলে কাষ্টমাৰ। মই কৈছিলোঁ কাষ্টমাৰক, কৈছে চেঞ্জ কৰি দিয়া বুলি, সেইকাৰণে চেঞ্জ কৰি দি আছোঁ।
যিহেতু খোলা হৈছে কৰি লোৱাটো ভাল হয় আৰু 5 নম্বৰ দুটা বল্ট থাকে, এইটো খুলি ল'ব লাগে। এতিয়া ব্ৰেক পেডৰ কণ্ডিশ্যনটো চাব, একেবাৰে নাই। বাকী নতুন ব্ৰেক পেডটো লগাই দিম, জেনুইন মাল, ছাৰ্ভিচত জেনুইন বস্তুৱে পাব। গেৰেজত কম দাম পায় ব্ৰেক পেডটো, কিন্তু লাষ্টিং নকৰে আৰু যোনটো ডিছ ৰাইট থাকে এইটো বেয়া কৰি দিয়ে। নাট দুটা টাইট দিব লাগিব, হ'ল টাইট দিয়া হ'ল প্ৰায়। এতিয়া চাকাৰ বেয়াৰিংটো চেক কৰিলোঁ, ডাম্পাৰ লগতো চেক কৰিলোঁ, ঠিকেই আছে। সেইকাৰণে এতিয়া চেইনটো লগাই কিনে এক্সেলটো সোমাব লাগিব। তাৰে আগতে এইটো চেইনটো মিলাই লওঁ আৰু কেলিপাৰটো সোমাই দিলোঁ। এইটো চেইন এক্সেষ্টাৰটো সোমাই দিলোঁ। এতিয়া চাকাৰ এক্সেলটো হুইলৰ এক্সেলটো গ্ৰীচিং কৰি কিনে সোমাব লাগিব। সোমালেই হ'ল প্ৰায়। এইটো কেলিপাৰৰ লগত আৰু চাকাৰ লগত ভুচিংটো ভালকৈ মিলাই সোমাব লাগে। এইটো এটা মাইনাৰ স্ক্ৰুড্ৰাইভাৰ লৈ কেনে অলপ ঠেলি কেনে সোমাই দিব পাৰি আৰু সহজত। এতিয়া এক্সেলৰ নাটটো লগাই দিলোঁ। এতিয়া চেইনটো এডজাষ্ট কৰিব লাগিব। চেইনটো অলপমান বেয়া আছিল, কাষ্টমাৰে ক'লে পিছত চেঞ্জ কৰিম, এতিয়া নকৰোঁ বুলি কৈছে আৰু অলপ কিবা হ'ব পাৰে প্ৰব্লেম। এতিয়া এইটো চেইনটো এডজাষ্ট কৰি দিব লাগিব ভালকৈ, বেছি টাইট দিয়া নাই, কাৰণ মানে চেইনটো এক চাইড টাইট এক চাইড ঢিলা হৈ আছেতো, সেইটো নহ'লে চাউণ্ড কৰিব টাইট দিলে, আৰু অলপমান ঢিলাই ৰাখিছোঁ যাতে ভালকৈ চলিব পাৰিব। বাকী এক্সেলটো টাইট দি দিওঁ, চেইন এডজাষ্ট হৈ গৈছে। এতিয়া নাটটো লগাব লাগিব, সেইটো অলপ জ্বালা পাম। এতিয়া লগাই দিলোঁ। এতিয়া ওপৰ কভাৰটো লগাই দিলোঁ। আজি এইখিনিলৈকে, বেলেগ দিনা আৰু লগ পাম নতুন এটা টপিকক লৈ। আজি FZS25ৰ হাফ চিচিজ বেয়াৰিং চেঞ্জ কৰা দেখালোঁ, কেনেকুৱা লগাই বা কেনেকুৱা চেঞ্জ কৰে। আৰু আজিলৈ ইমানে। ভিডিঅ'টো কেনেকুৱা পালে চাই কেনে কমেণ্ট এটা কৰিব, আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি দিব বা লাইক এটা কৰি দিব, তেতিয়া আমি উৎসাহ পাম। ধন্যবাদ।